পার্টি বিলাকো আমার টেলিকয় হয় চিন্তা ধারা কিন্তু ভাস্কর ওয়াজ লাইক আফটার মি লিটারালি আফটার মি কেন হয় নহয় মই বিয়া পাতিছো বন্ধু বান্ধবী সকল বৰহাৰাণী বিষয়া বাই যেতিয়া বিয়া হৈছিল তেখেতৰ স্বামী ভাস্কৰ বৰুৱা তেওঁতকৈ 10 বছৰে সৰু কাৰণে বহুতে বহু ধৰণৰ কথা কৈছিল বহুতো বিতৰ্কৰ সৃষ্টি হৈছিল কিন্তু সেই সম্বন্ধে বৰহাৰাণী বিষয়াই কোনো ধৰণৰ প্ৰত্যুত্তৰ দিয়া দেখা পোৱা নাছিল প্ৰথমবাৰৰ বাবে বৰহা বায়ে নিজ স্বামী ভাস্কৰ বৰুৱাৰ শলাগ লৈছে তেওঁ কেতিয়াও ভবা নাছিল যে তেওঁৰ বাবেও যেন কোনোবাই ৰৈ আছিল চ' পলম নকৰি ব্লগ ভিডিঅ'টোলৈ আগবাঢ়ো কিনো ক'লে বৰহাৰাণী বিষয়াই চাওঁ আমি এই ভিডিঅ'টোত ভাবিছে মই বহুত সাহসী মই ট্ৰেণ্ডছেটাৰ কিবা কিবি কিন্তু মই নহয় আচলতে আমাৰ মাজত যিটো বয়সৰ ব্যৱধান মই ইমান সাহসী নাছিলো কাৰণ আমি প্ৰাক্তন সমাজত ডাঙৰ হৈছো চ' মেণ্টেলিটি বিলাকো আমাৰ তেনেকুৱাই হয় চিন্তাধাৰা কিন্তু ভাস্কৰ ৱাজ লাইক সঁচাকৈ ভাস্কৰ বৰুৱাক শলাগিবই লাগিব বন্ধু বান্ধৱীসকল আপোনালোকেও জনাবচোন তেওঁলোক দুয়োকে বাৰু আপোনালোকে কিমান ভাল পায় ছবিটো যিমানেই আছিল ভাল পালে শ্বেয়াৰ কৰিব